Hello, Bonuku, Namaskar, Aziaponoko, Puno, Nomadic Assembly, or a Nutun video, Sokodon Janaisu, Aruazi, Aponoko, at an informative video on a decombulu Habisu, Aru, Aruke video to Hobo, Amar, and on Hopol, Big Hopol, Amar Homerson, Akon Rajo, Kitia Kodu, and Obikabuli, Bunokara, Zimo, Aponoko, Amartis, Purot, and Equazon, Hopol, Big Hopol, at a video on a decom. যাৰ জৰিয়তে আপোনালোকে সঁচাকৈ ইনস্পায়াৰ হ'ব আৰু তেখেতৰ ওচৰত মই এতিয়া গৈ আছো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম তেখেতে কিদৰে এজন সফল কৃষক হৈছে আৰু ইয়াৰ আঁৰত কি ৰহস্য লুকাই আছে আৰু আপোনালোকক তেখেতে কৰা খেতিটো দেখুৱাবলৈ চেষ্টা কৰিম বৰ্তমান মোৰ আগত আছে বিভিন্ন ধৰণৰ খেতি ইয়াত আছে আপোনাৰ বন্ধাকবি বিলাহী মটৰ আলু বিভিন্ন ধৰণৰ খেতি কৰিছে আৰু বিশ্বাস কৰিব তেওঁলোকৰ কেতিয়াও লস নহয় আমি খগনে খুনিয়ে থাকো যে খেতিবাতি কৰি কৃষকসকলৰ বহুত নুকসান হয় কিন্তু এইটো হৈছে আসলতে হসাকৈ এজন কৃষক তেখেতৰ খেতিৰ বিষয়ে সম্পূৰ্ণ নলেজ আছে আৰু বৰ্তমান মই আছো এটো বিলাহী খেতিত এটো আপোনালোকে দেখিবলৈ পাইছে চাৰিওফালে জুনফালে নজৰ গৈছে চাৰিওফালে অকল খেতি খেতি বিলাহী খেতি আৰু তেখেত আসলতে তেখেত মামা হয় মোৰ তেখেতৰ লগত আপোনালোকক দেখুৱাই দিওঁ তেখেতক এইজন মিষ্টাৰ নজৰুল হক তেখেতৰ লগত আজি কথা পাতিম তেখেতে তেখেতৰ সফলতাৰ কাহিনীখিনি ক'ব আৰু বৰ্তমান এইটো চাওক মই আছোঁ এইটো মটৰ খেতি এইফালে আছে বন্ধা খেতি বন্ধাকবিৰ খেতি আৰু এইফালে আছে আপোনাৰ হেৰি মটৰ খেতি আৰু মোৰ পিছফালে আছে বিলাহী খেতি তেখেতে খেতিত কাম কৰি আছে চ' বলক প্ৰথমতে আপোনালোকক খেতিৰ চাৰিওফালে এটা দৃশ্য দেখুৱাই দিওঁ পিছত মামাৰ লগত কথা পাতিম আৰু তেখেতে কিদৰে কৰিব পাৰিছে সেই কথাখিনি তেখেতে নিজ মুখেৰে আপোনালোকক ক'ব চ' এইটো আপোনালোকে দেখিবলৈ পাইছে বিলাহী খেতি খেতি নতুন বিলাহী মাত্ৰ আহি আছে দেখাত খুব ধুনীয়া আৰু তেখেতে বিশেষকৈ অৰ্গেনিক খেতি কৰিছে তেখেতে আমাক কোৱা মতে অৰ্গেনিক খেতি হয় কমপ্লিট তেখেতে নিজ ঘৰুৱা কীটনাশক দ্ৰব্য ইউজ কৰিছে চ' বহুত হেল্ডি আৰু এইটো আপোনালোকে দেখিবলৈ পাইছে মাত্ৰ বিলাহী ওলাই আছে মাত্ৰ আৰম্ভ হৈ আছে লাগি আছে এতিয়া আমি আহি পৰিছোঁ বন্ধাকবিৰ খেতি আপোনালোকে দেখি পাইছে শাৰী শাৰী বন্ধাকবি বন্ধাকবিটো বিক্ৰী কৰাৰ সময় আহি গৈছে এইখন হৈছে মটৰ খেতি আপোনালোকে দেখিবলৈ পাইছে মটৰো আহি আছে ওলাবলৈ ধৰিছে ফাইনেলি আমি আহি পৰিছোঁ ফুলকবিৰ খেতিত ফুলকবি অলমষ্ট তেখেতে বিক্ৰী কৰি শেষেই কৰিছে মাত্ৰ কিছু ৰাখিছে নিজৰ পাৰ্চনেল ইউজৰ কাৰণে সম্পূৰ্ণ মানে অৰ্গেনিক বুলি তেখেতে নিজৰ কাৰণে ৰাখিছে নিজৰ ইউজৰ কাৰণে
তো বন্ধুসকল এইখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ বিভিন্ন ধৰণৰ খেতি বন্ধাকবি বন্ধা খেতি বিলাহী খেতি মটৰ আৰু আপোনাৰ ফুলকবিৰ খেতি সো আহক এতিয়া ফাইনেলি আমি মামাৰ লগত কথা পাতোঁ তেখেতে মানে কি ভাবি এই মানে খেতি বাতি আৰম্ভ কৰিছে তেখেতে আমি আজি জানো বিশেষকৈ যে আমাৰ দেশৰ যুৱকসকলে বৰ্তমান মানে বিশেষকৈ বিদেশত যোৱা আৰম্ভ কৰিছে কিন্তু তাৰ পৰিৱৰ্তে তেখেতে মানে কি ভাবি আমাৰ লোকেলত থাকি তেখেতে খেতি বাতি কৰিবলৈ কি ভাবি আৰম্ভ কৰিবলৈ গৈছে আহক কথা পাতোঁ মামা প্ৰথমে মই আপোনাক আমাৰ চেনেল নোমেডিক আসামিজত স্বাগতম জনাইছোঁ নমস্কাৰ মোৰ নাম মোহাম্মদ নজৰুল হক গাঁও কৰণি নেপালী গাঁও মামা আজিকালি বিশেষকৈ আপুনি জানে যে হেৰি মানুহ অধিক সংখ্যক শিক্ষিত আপুনি নিজেও এজন গ্ৰেজুৱেট ল'ৰা হয় আমাৰ দেখিবলৈ পাই আছোঁ যে আমাৰ অঞ্চলত বিশেষকৈ শিক্ষিত ল'ৰাবিলাক আজিকালি চাউথ ইণ্ডিয়া বিশেষকৈ ডুবাই আৰু বেলেগ বেলেগ দেশ ঠাইলৈ মানে কৰ্মসংস্থানৰ কাৰণে গৈ আছে কিন্তু আপুনি তাৰ পৰিৱৰ্তে নিজে খেতি বাতি কৰিবলৈ লৈছে আপোনাৰ এই ধাৰণাটো আপোনাৰ কেনেকৈ আহিল মনত নাই এইটো হ'ল যে ভাৰতৰ এটা কৃষি প্ৰধান দেশ বিদেশত যোৱাতকৈ ইয়াতেই খবৰ ল'ব পাৰোঁ মাটি ইয়াতো ধুনীয়া মাটি আছে খেতি খেতি কৰোঁ আৰু 4-5 বিঘা মই 4-5 বছৰ হৈ আছে খেতি কৰি আছোঁ মোটামুটি বছৰত 2-3 লাখ টকা আহি যায় আৰু বিদেশত যোৱাতকৈ ইয়াত থকাই ভাল ধৰি লওক পৰিয়ালৰ লগত থাকিব পাৰোঁ আৰু বিদেশত গ'লে বহুত সমস্যা হয় এই অহা যোৱা এইটো এইটো বিদেশী সমস্যা আৰু ইয়াতকৈ মোৰ এই লোকেলত থকাই ভাল বিদেশত নাযাওঁ ইয়াত সফল হৈছোঁ ইয়াত খেতি কৰি আছোঁ বহুত মাটি আছে নিজৰে মাটি বিদেশত যাব নিজৰ মাটি কৰি ইয়াত থকাই ভাল ধন্যবাদ মামা আপোনাৰ দ্বাৰা আজি বহুত মানুহ আজি সকলোৱে সঁচাকৈয়ে ইনস্পায়াৰ হ'ব অনুপ্ৰাণিত হ'ব বুলি মই ভাবোঁ আৰু আপুনি মামা আচলতে এই খেতিবিলাক আপুনি প্ৰথমতে নাৰ্চাৰী বনাইছেগৈ ন নাৰ্চাৰী বনোৱা নাই মানে আপুনি প্ৰথমতে এই পুলিবিলাক নিজে নিজে পেলাইছে এনে মামা আজি আজিৰ তাৰিখত আপুনি কি কি খেতি কৰিছে মটৰ কৰিছোঁ বিলাহী বন্ধাকবি ফুলকবি আৰু আপুনিতো বছৰে বছৰে কৰি আছে আজি আমি সকলো ঠাইতে শুনি থাকোঁ যে কৃষক হোৱাটো এটা অভিশাপ কিন্তু সেই কথাটো আচলতে আপোনাক চালে কিন্তু বাস্তৱত ৰূপায়িত হোৱা যেন নালাগে কাৰণ আপুনি খেতি কৰিছে আমি চাই আছোঁ আপুনি এজন সফল কৃষক সেয়ে ভাবিছোঁ যে আপোনাৰ ওপৰত এটা ভিডিঅ' বনাম আৰু আমাৰ যিবিলাক ছাবস্ক্ৰাইবাৰ আছে তেওঁলোকে নিশ্চয় ভিডিঅ'টো ভাল পাব তো আপোনালৈ আমাৰ চেনেলৰ পৰা শুভেচ্ছা ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ আপুনি আৰু সফল হওক আৰু মানুহক অনুপ্ৰাণিত কৰি থাকক আৰু মানুহক সচপথ দেখুৱাই থাকক তো মামা আমাৰ এই চেনেলটোত আপোনাৰ এই মূল্যৱান সময়খিনি দিয়াৰ কাৰণে ধন্যবাদ বন্ধুসকল এইখিনি আছিল তেখেতৰ বক্তব্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে সঁচাকৈ লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ এই চেনেল নোমেডিক আসামিজক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকে যদি ছাবস্ক্ৰাইব কৰে সঁচাকৈয়ে ভাল লাগে আৰু এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' মই আপোনালোকৰ কাৰণে লৈ আহিয়ে থাকিম যদি চেনেলটিক যদি ছাবস্ক্ৰাইব কৰি দিয়ে তেনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকে পায়ে থাকিব আজিৰ কাৰণে ইমানেই আকৌ পুনৰ এটা ভিডিঅ'ত লগ পাম টিল দেন থেংক ইউ জয় হিন্দ জয় অসম ধন্যবাদ